সাও কালির দিনটোৰ পৰা আসলে এই বিষয়টো খুব চৰ্চা হৈ আছিল আৰু সাধাৰণ ৰাইজৰ মাজত আসলে খুব প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল যে পুনৰবাৰ বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে নেকি মুখ্যমন্ত্ৰী এই সন্দৰ্ভত প্ৰতিক্ৰিয়া দিলে তাৰ পাছতে আজিৰ দিনটো দেখা গৈছে যে এপিডিচিএলএ এখন তেওঁলোকে যি নিৰ্দেশনা নতুন নিৰ্দেশনা উলিয়াইছে কিছু সময় পূৰ্বে আৰু যত দেখা গৈছে যে তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে যে 300 ইউনিটলৈকে যিসকল লোকে বিদ্যুৎ ব্যৱহাৰ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু বিদ্যুতৰ যি মাচুল সেই মাচুল বৃদ্ধি নাপায় অৰ্থাৎ অপৰিৱৰ্তিত হৈ থাকিব যি টেৰিফ আছে কিন্তু এইখিনিতে চাওক ৰাজদীপ তেওঁলোকে কিন্তু এটা খুব গুৰুত্বপূৰ্ণ আৰু আচলতে তেওঁলোকে কি কৰিছে যিসকলে আচলতে স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰিছে সেই স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰা লোকসকলৰ ক্ষেত্ৰত কিন্তু এয়া পৃথক হ'ব তেওঁলোকে কিন্তু প্ৰত্যেক দিনাখনে 92 পইচাকৈ বিদ্যুতৰ মাচুল অতিৰিক্তভাৱে দিব লাগিব কাৰণ এতিয়া প্ৰত্যেক দিনাখনে প্ৰায় এটকা বুলিয়ে ক'ব লাগিব 92 পইচা যেতিয়া এটকাই কিন্তু প্ৰত্যেক দিনাখনে তেওঁলোকে 92 পইচাকৈ তেওঁলোকে অতিৰিক্ত মাচুল ভৰিব লাগিব ইয়াত দেখা গৈছে যে চহৰাঞ্চলত প্ৰায় সংখ্যক মটৰে দেখা গৈছে যে স্মাৰ্ট প্ৰিপেইড কৰা দেখা গৈছে গতিকে এইসকল ৰাইজে কিন্তু সেই অতিৰিক্ত যি বিদ্যুতৰ মাচুল তেওঁলোকে কিন্তু ভৰিব লাগিব কিন্তু সাধাৰণ যিসকল সাধাৰণ স্মাৰ্ট মিটাৰ আছে সেইসকলৰ কাৰণে কিন্তু এই কথাটো প্ৰযোজ্য নহয় তেওঁলোকৰ বাবে 300 ইউনিটলৈকে বিদ্যুতৰ মাচুল অপৰিৱৰ্তিত থাকিব অৰ্থাৎ প্ৰতি ইউনিটত কোনো ধৰণৰ বিদ্যুতৰ মাচুল বৃদ্ধি কৰা নাই আৰু এই ক্ষেত্ৰত তেওঁলোকে আৰু কেইটামান দিছে যে 301 ইউনিটৰ পৰা যদি 5 ইউনিটলৈকে বিদ্যুৎ ব্যৱহাৰ কৰিছে তেনেহ'লে সেইজন গ্ৰাহকে আচলতে প্ৰতি ইউনিটত 99 পইচাকৈ তেওঁলোকৰ বৃদ্ধি পাইছে সমান্তৰালকৈ যিসকলে 500 ইউনিটতকৈ অধিক বিদ্যুৎ ব্যৱহাৰ কৰিছে তেওঁলোকৰ প্ৰতি ইউনিটত 59 পইচাকৈ বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে আৰু সমান্তৰালকৈ দেখা গৈছে যিসমূহ বাণিজ্য ক্ষেত্ৰ হওক বা ঔদ্যোগিক ক্ষেত্ৰ হওক সেইসকলৰ বাবে প্ৰতি ইউনিটত আচলতে 59 পইচাকৈ যিহেতু বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে মই সেই কথা ইতিমধ্যে উল্লেখ কৰিছোঁ কিন্তু এই যি তেওঁলোকৰ নিৰ্দেশনা সেই নিৰ্দেশনাটোত খুব কিন্তু তেওঁলোকে কৌশলগতভাৱে যি দেখা গ'ল যে তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে যে যিসকল আচলতে স্মাৰ্ট প্ৰিপেইড মিটাৰ সংযোগ কৰা বিদ্যুতৰ গ্ৰাহক আছে তেওঁলোকৰ বাবে প্ৰত্যেক দিনাখনে কিন্তু 92 পইচাকৈ বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত ল'লে গতিকে দেখা গৈছে যে বিদ্যুৎ বিভাগে কালিৰ দিনটোত যেনেধৰণৰ প্ৰতিক্ৰিয়া হ'ল বা ৰাইজে যেনেধৰণৰ সমালোচনা কৰিলে প্ৰত্যেকেই আচলতে আকৌ যে বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ ক্ষেত্ৰত যেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বা মুখ্যমন্ত্ৰীয়ে এই বিষয়টো সন্দৰ্ভত মন্তব্য কৰিলে তেতিয়া তেওঁলোকে কিন্তু তৎক্ষণাত আজিৰ দিনটোত এনে এখন নিৰ্দেশনা পুনৰবাৰ জাৰি কৰিছে য'ত তেওঁলোকে প্ৰথমতে উল্লেখ কৰিছে যে 300 ইউনিটলৈকে যিসকল বিদ্যুতৰ গ্ৰাহক আছে ব্যৱহাৰ কৰা তেওঁলোকৰ ক্ষেত্ৰত বিদ্যুতৰ মাচুল বৃদ্ধি নকৰে কিন্তু সেইখিনিতে তেওঁলোকে কিন্তুটো লগাই দিছে কাৰণ চাওক যিসকল এতিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকে যি স্মাৰ্ট মিটাৰৰ ব্যৱস্থা সেই ব্যৱস্থা যিহেতু কৰি থকা দেখিবলৈ পোৱা গৈছে সেই স্মাৰ্ট মিটাৰত যিসকল এতিয়া গ্ৰাহক আছে তেওঁলোকে কিন্তু প্ৰত্যেক দিনাখনে 92 পইচাকৈ কিন্তু বিদ্যুতৰ অতিৰিক্ত মাচুল ভৰিব লাগিব গতিকে চাওক তেওঁলোকে কেনেধৰণে কৌশলগতভাৱে এতিয়া গ্ৰাহকসকলক আচলতে যাতে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে বা কোনো যাতে গম নাপায় বিষয়টো সেইবাবে এনে এখন আজিৰ দিনটো নিৰ্দেশনাৱলী তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে আৰু দিছে গতিকে দেখা গৈছে যে চহৰাঞ্চলত যিহেতু স্মাৰ্ট মিটাৰৰ ব্যৱস্থা কৰি থকা গৈছে স্মাৰ্ট মিটাৰৰ প্ৰিপেইড ব্যৱস্থা কৰি থকা গৈছে গতিকে এই বৰ্তমান এই ব্যৱস্থাটোত সৰহসংখ্যক গ্ৰাহক প্ৰভাৱান্বিত নহ'লেও কিন্তু চহৰাঞ্চলৰ যিসকল গ্ৰাহক স্মাৰ্ট প্ৰিপেইড মিটাৰৰ সংযোগ কৰা আছে তেওঁলোকে কিন্তু কিছু পৰিমাণে প্ৰভাৱ পৰিব কিন্তু সাধাৰণ যিসকল গ্ৰাহক আছে তেওঁলোকৰ চিন্তাৰ কাৰণ নাই কাৰণ যিসকল সাধাৰণ স্মাৰ্ট মিটাৰ থকা লোক আছে তেওঁলোক প্ৰিপেইড নহয় তেওঁলোকৰ বাবে কিন্তু কোনো ধৰণৰ বিদ্যুতৰ মাচুল বৃদ্ধি কৰা নাই কাৰণ 300 ইউনিটলৈকে যি বিদ্যুৎ মাচুল সেই বিদ্যুৎ মাচুল অপৰিৱৰ্তিত হৈ আছে ৰাজীৱ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক সবিশেষ জনোৱাৰ বাবে প্ৰস্তুতি গগৈ আমি দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ যে 300 ইউনিটলৈকে বিদ্যুৎ মাচুল অপৰিৱৰ্তিত অৰ্থাৎ 300 ইউনিটৰ কম বিদ্যুৎ যদি আপুনি ব্যৱহাৰ কৰে তেনেহ'লে আপুনি অতিৰিক্ত বিদ্যুৎ মাচুল বা নতুন নিৰীখৰ বিদ্যুৎ মাচুল আদায় দিব নালাগে APDCLক